নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 15 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। দিবলৈ লৈছোঁ সন্ধিয়াৰ প্ৰথমটো খবৰ, সকলোৰ বাবে জানিবলগীয়া খবৰ। শীঘ্ৰেই হয়তো জেলৰ পৰা ওলাব হাজাৰ হাজাৰ অবৈধ স্বামী, মুকলি আকাশৰ তললৈ আহিব পাৰে অবৈধ স্বামী, জামিন পাব পাৰে বাল্য বিবাহেৰে জড়িতৰ অভিযোগত আটক হোৱাসকল। বাল্য বিবাহক লৈ চৰকাৰে লোৱা পদক্ষেপক প্ৰশ্ন উচ্চতম ন্যায়ালয়ৰ। হিমন্ত চৰকাৰক প্ৰশ্ন কৰিলে উচ্চ ন্যায়ালয়ে, বাল্য বিবাহক লৈ পস্কো আইন কিয়? প্ৰতিজন লোকৰে আছে সন্তান পিতৃ মাতৃ, পৰিয়ালৰ সদস্যসমূহক শংকিত কৰিছে এই কাৰ্যই। ন্যায়াধীশ সুমন শ্যামৰ প্ৰশ্ন হিমন্ত বিশ্ব চৰকাৰক। পুনৰবাৰ জনাবলৈ লৈছোঁ, বাল্য বিবাহক যিসকল আটক হৈছিল সেইসকল স্বামী অতি শীঘ্ৰে মুকলি আকাশলৈ আহিব বুলি জানিব পৰা গৈছে। আগবাঢ়িছোঁ সন্ধিয়াৰ দ্বিতীয়টো খবৰলৈ, ডিব্ৰুগড়ৰ ৰাজপথত গুলীচালনা। ডিব্ৰুগড়ৰ নিৰ্মীয়মান বাইপাছৰ জাইকা নামৰ ধাবাৰ সন্মুখত গুলীচালনা। এখন বলেৰত অহা আৰোহীয়ে শূন্যলৈ চলাইছে গুলী। যোৱা নিশা 8 বজাত সংঘটিত হৈছে এই ঘটনা। কৌশিক গগৈ নামৰ এজন লোকে গুলী চলোৱাৰ অভিযোগ। কৌশিক গগৈৰ গড় হৈছে মৰাণৰ মাহমৰাত। ঘটনাৰ লগত জড়িত থকাৰ সন্দেহত মুনীন গগৈ নামৰ অন্য এজনক আটক। সম্প্ৰতি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আগবাঢ়িছোঁ আজিৰ সন্ধিয়াৰ তৃতীয়টো খবৰলৈ, বাল্য বিবাহৰ বিৰুদ্ধে চলি থকা অভিযানৰ মাজতে ৰাজ্যৰ ধুবুৰী জিলাত সংঘটিত হৈছে এক অবাঞ্ছনীয় ঘটনা। কম বয়সীয়া ছোৱালীক বিয়া কৰোৱাৰ অপৰাধত পুত্ৰক গ্ৰেপ্তাৰ কৰাৰ পিছতে 80 বছৰীয়া পিতৃৰ মৃত্যু হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে জিলাখনত। মৃত লোকজন হৈছে গোলংগঞ্জৰ নিবাসী ৰাজেন্দ্ৰ ৰায় বুলি জানিব পৰা গৈছে। সূত্ৰ অনুসৰি মৃত ৰাজেন্দ্ৰৰ পুত্ৰ উকিল ৰায়ক বাল্য বিবাহৰ গোচৰত গ্ৰেপ্তাৰ কৰিছিল হালাকুৰা আৰক্ষী তালাচী চকীৰ আৰক্ষীয়ে, আৰু উকিলক গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষীয়ে নথিপত্ৰ বিচৰাৰ নামত তেওঁৰ পৰিয়ালক বিভিন্ন ধৰণৰ হাৰাশাস্তি আৰু ভাবুকি প্ৰদান কৰাও বুলি অভিযোগ উত্থাপন হৈছে। আৰক্ষীয়ে কৰা হাৰাশাস্তি আৰু ভাবুকিৰ সন্তুষ্ট হৈয়ে ভীত লোকজনে মৃত্যুক সাৱটি লোৱা বুলি অভিযোগ কৰে পৰিয়ালৰ লোকে। ইফালে বাল্য বিবাহক লৈ চলি থকা অভিযানৰ বাবেই মংগলবাৰে গৌৰীপুৰ চহৰত এজন লোকে আত্মহত্যাও কৰিছে। লোকজনে ডিঙি কাটি আত্মহত্যা কৰিছে। বাল্য বিবাহৰ গোচৰত গ্ৰেপ্তাৰ হোৱা আশংকাত তেওঁ আত্মহত্যা কৰা বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো, চিকিৎসক হোৱাৰ সপোন দেখা যুৱক যুৱতীৰ বাবে আহিছে ভাল খবৰ। ৰাজ্যত বৃদ্ধি পালে MBBSৰ মুঠ পদৰ সংখ্যা। কোকৰাঝাৰত অধ্যয়ন কৰিব পাৰিব MBBS। ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে জনাইছে এই অনুমোদন। মুঠ 1300টালৈ অৰ্থাৎ 1300টালৈ বৃদ্ধি পাইছে MBBSৰ ছিটৰ সংখ্যা। যোৱা 2017 চনত মুঠ ছিট আছিল 726টা। সামাজিক মাধ্যম যোগে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্বেয়াৰ কৰিলে এই সুখবৰটো। দিবলৈ লৈছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো, তুৰস্ক আৰু ছিৰিয়াত হোৱা বিধ্বংসী ভূমিকম্পত মৃত হোৱা লোকৰ সংখ্যা বৰ্তমানে 38,000লৈ বৃদ্ধি পাইছে, আৰু মৃত্যুৰ কিৰিলি কঢ়িয়াই অনা ভূমিকম্পত তুৰস্কত 31,900 জন আৰু ছিৰিয়াত 5,074 জন মৃত্যু ঘটিছে। ধাৰণা কৰা অনুসৰি এতিয়াও বহু লোক ধ্বংসস্তূপৰ তলত আবদ্ধ বা সমাধিস্থ হৈ আছে। ভূমিকম্পটোত দুয়োখন দেশৰ পৰাই 1,00,000 লোক আহত হোৱাৰ চৰকাৰী তথ্যই প্ৰকাশ পাইছে।
7.8 প্রাবল্যর ভূমিকম্পত বিধ্বংস অঞ্চলটোর উদ্ধারকারী দলে ধ্বংসস্তূপৰ তলৰ পৰা হতাহত বা জীৱিত লোকসকলক উলিয়াবলৈ উদ্ধাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। ইপিনে ৰাষ্ট্ৰসংঘৰ জৰুৰীকালীন সাহায্য সমন্বয়ক মাৰ্টিন গ্ৰিফিথছে দাবী কৰিছে যে তুৰস্ক আৰু ছিৰিয়াৰ মৃত্যুৰ সংখ্যা 50,000লৈ অতিক্ৰম কৰিব পাৰে। তেওঁ কয়, আমি এতিয়া ধ্বংসাশেষৰ তলত উদ্ধাৰ অভিযান চলাই আছো, ফলস্বৰূপে প্ৰকৃততে কিমানজন লোকৰ মৃত্যু হৈছে কল্পনাও কৰাত কঠিন, হয়তো এই সংখ্যাটো দুগুণ বা অধিক হ'বও পাৰে। উল্লেখযোগ্য যে 1919 চনত উত্তৰ পশ্চিম তুৰ্কীৰ মাৰমাৰাতে শক্তিশালী ভূমিকম্প হৈছিল, সেইবাৰ কমেও 18,000 লোকৰ মৃত্যু হৈছিল। যোৱা সপ্তাহত দক্ষিণ তুৰ্কীত হোৱা দুটাকৈ শক্তিশালী ভূমিকম্পত 1999 চনৰ ভূমিকম্পতকৈ 3 গুণ শক্তিশালী আছিল। এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। চাকৰিৰ প্ৰবণেৰে ৰাজ্যত প্ৰবঞ্চকৰ জাল, সোণাৰীত চাকৰিৰ নামত ধন আত্মসাত কৰি ৰংগাগড়লৈ প্ৰবঞ্চক, আটক চাকৰিৰ প্ৰবঞ্চক ৰাকেশ জ্যোতি বৰা, 150 লোকৰ পৰা লক্ষাধিক টকা সংগ্ৰহৰ অভিযোগ, ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তৰ যুৱতী যুৱতীৰ পৰা চাকৰিৰ নামত লৈছিল ধন, এম্বুলেন্স সেৱাত নিযুক্তিৰ প্ৰদানৰ নামত 2,800 টকাকৈ লৈছিল, ৰাইজে প্ৰবঞ্চকটোক কৰায়ত্ত কৰি ডিব্ৰুগড়ৰ বৰবাম আৰক্ষী থানাত চমজাই দিয়ে, সোধা পোছাৰ বাবে এগৰাকী মহিলাকো আৰক্ষীয়ে আটক কৰিছে। দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ শেষৰ খবৰটো। ত্ৰিপুৰা বৰ্তমান বিজেপিৰ শাসনাধিষ্ঠ চৰকাৰৰ নেতৃত্বত পৰিচালিত ৰাজ্য, লোকসভা নিৰ্বাচনলৈ মাজত মাতো এটা দিন, অৰ্থাৎ অহাকালি 16 ফেব্ৰুৱাৰীত ত্ৰিপুৰাত অনুষ্ঠিত হ'ব নিৰ্বাচন। আৰু এই নিৰ্বাচনৰ পূৰ্বে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহাই বিৰোধীক কটাক্ষ কৰি কয় যে 2018ৰ নিৰ্বাচনতে শোচনীয় অৱস্থা হৈছিল বিৰোধী দলসমূহৰ, 2023ৰ নিৰ্বাচনৰ পাছত বিৰোধীবিহীন ত্ৰিপুৰাত শাসন চলাব বিজেপিয়ে। অৱশ্যে ত্ৰিপুৰাত শেহতীয়াকৈ বৃদ্ধি পাইছে বাওঁপন্থী দল CPI, একেদৰে নিজৰ স্থিতি সবল কৰিছে তীব্ৰ মতাৰু, সেইবাবে এইবাৰৰ নিৰ্বাচন প্ৰয়োজনীয় হৈ পৰিছে বিজেপিৰ বাবে, যাৰ বাবে নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ কেন্দ্ৰীয় দলৰ জ্যেষ্ঠ নেতাসকল যেনে নৰেন্দ্ৰ মোদী, অমিত শ্বাহ সকলোৱে জনসভাত অংশ লৈছে ত্ৰিপুৰাত। এতিয়া বিৰোধীবিহীন ত্ৰিপুৰাত শাসন কৰাৰ আশাত বন্দী হৈ পৰিছে মুখ্যমন্ত্ৰী মানিক সাহা। প্ৰশ্ন উঠিছে যে এখন ৰাজ্যত বিৰোধীৰ অস্তিত্ব নাথাকিলে কিদৰে সম্ভৱ হ'ব গণতান্ত্ৰিক শাসন।